হেল্ল' এভৰিৱান, কি খবৰ সকলোৱে? আজি ৰাতিপুৱা খুব সোনকালেই শুই উঠিলোঁ। তাৰপাছত গা পা ধুইয়ে মানুহগৰাকী, মা আৰু মই মন্দিৰলৈ বুলি ওলালোঁ। সেইটো আজি ধনতেৰছ, গতিকে মন্দিৰত চাকি এগছো দি যাওঁ আৰু দেউৰ লগত এয়া দুটামান কথা বতৰাও পাতিলোঁ। ভাল লাগিলে। ঘৰলৈ ঘূৰি আহি সোনকালে ভাতকেইটা খাই ডিউটিলৈ বুলি ওলাই আহিলোঁ। মানুহগৰাকীয়ে ঘৰতে থাকি মেলি এয়া বনালে আজি ধনতেৰছ বুলি। ডিউটিৰ পৰা ঘূৰি অহাৰ পিছত মমৰ লগত বহুত সময় কথা পাতিলোঁ আজি। কোন আহিবা? ও দানাৰ মানে বতা ভয় লাগি গৈছে দেই। মই ৰাতিপুৱা সোনকালে শুই উঠি ব্ৰাছ কৰিম, দাঁত ব্ৰাছ কৰিম, গা ধুম, তাৰপিছত আকৌ পঢ়িম, ছবি আঁকিম। বেছিকে পানী নাঢালো, অকণমানকে ধুম। মূৰত নাঢালো, অ ময়ো কালি মূৰতো নাঢালিছিলো, নহলে আহি যাব দানা। সন্ধিয়া লগাৰ লগে লগে মায়ে এয়া ধূপ ধূনা লগালে, তাৰপিছত চাকিও দিলে আৰু প্ৰাৰ্থনা কৰিলে। বাহিৰতো এয়া আজি ধনতেৰছ বুলি এয়া চাকি দিলেহি। পিছে মমোৱে ফোন কটাই নাছিলে, মমক ফোন কৰি দেখাই থাকিবলগীয়া হৈছে এয়া। আইতাকে কি কৰিছে কি নকৰিছে আমাৰ ভাগিনীক দেখাই থাকিবলগীয়া হৈছে এয়া। নমো নমো কৰিছা নে শুন, নমো তেওঁ ওচৰত চাকি দিলোঁ, তহঁতৰ ৰাতিপুৱাই দিলোঁগৈ। চাকি তাকি দি হোৱাৰ পিছত আমি এয়া চাৰিআলিলৈ ওলাই আহিলোঁ। মা আৰু মই ধনতেৰছ বুলি কিবা এটা লৈ যাওঁ, দেউতাই পিছে আনিলে, আমিও এতিয়া ওলাই আহিছোঁ। সন্ধিয়া লগা ওলাই আহি ভালো লাগে, আজি বহুত ভিৰ ইয়াত, ভাল লাগে সন্ধিয়া সময়ত এনেকৈ ওলাই আহি। আহি আহি আমি এয়া মুকেশ খুৰাৰ দোকান পালোহি। আমি তিতাবৰ এতিয়া মুকেশ খুৰাৰ দোকানত আহিলোঁ দেই, এয়া তাৰপিছত মায়ে এয়া কিতাপ ল'লে, ময়ো বোলো দিৱালী বুলি লাইট দুটামান আগতীয়াকৈ লৈ যাওঁ। পিছে যোৱাবাৰ আনি থোৱা বহুত আছেই আৰু অনলাইনো অৰ্ডাৰ দি থৈছোঁ। এয়া আমি গাড়ীত এতিয়া বহিলোহি। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। আজিলৈ ৰাখিছোঁ, পুনৰ লগ পাম বেলেগ এটা ভিডিঅ'ত। বাই বাই ফ্ৰেণ্ডছ।